হেল্ল' বন্ধুসকল, আপোনালোকে চাইছে বিতপন দাস ইউটিউব চেনেল। মই আজি আনবক্সিং ভিডিঅ' আকৌ এটা আনিলোঁ। আপোনালোকে ভিডিঅ' লেট পাই আছে, বেয়া নাপাব। মই আজি এটা ফিচাৰ ফোনৰ আনবক্সিং ভিডিঅ' আনিলোঁ। ভিডিঅ'টো এনজয় কৰি যাই থাকক, আনবক্সিং কৰি থাকোঁ বোলক। আনবক্সিং কৰিলোঁ, এনেকুৱা এটা পেকেজৰ আহি যায়। আপোনালোকে চাব পাৰিব এনেকুৱা এটা পেকেজত। মই ফ্লিপকাৰ্টৰ পৰা আনো না প্ৰডাক্টবিলাক, বেয়া নহয়, পেকেজবিলাক একেবাৰে একদম বঢ়িয়া কোৱালিটি। পেকেজটো বোলক আনবক্সিং কৰোঁ। আপোনালোকক নামটো ক'বই পাহৰি গৈছিলোঁ, এইটো হয় ফিচাৰ ফোন। এইটো হ'ল, নাম হ'ল ছেমছাং গুৰু মিউজিক টু। এনেকুৱা আহিব আপোনাৰ পেকেটটো, একেবাৰে সৰু। আপোনালোকে চালে একেবাৰে সৰু, ইয়াতে মেনশ্যন কৰা আছে। চাওক এনেকৈ এটা থ আৰু এটা আনবক্সিং কৰিব লাগিব। এইটো চাওক, ৰ'ব দিয়ক, এনেকুৱা হাইলাইটেড চাই থাকক। আপোনালোকে বেলেগ চিলেগ এতিয়া এণ্ড্ৰইড মোবাইল আনবক্সিং চাই, মোৰ মোবাইল চাওক এনেকুৱা ধৰণৰ। এনেকুৱা মোবাইলটো পিছত চাম আমি, অলপ চাইডত থৈ দিওঁ। ভিতৰত কি কি আছে চাওক, নৰ্মেল চাৰ্জাৰ, ফাইভ বটৰ, 0.7A, এইটো চাইডত থকা ফোনটোৰ লগত, থাক ফোনৰ লগত। বেটাৰী বঢ়িয়া, আৰু এটা ছেমছাঙে বহুত ভাল কাম কৰিলে, সেইটো হ'লে এইটোৱে ভাল কাম। আজিকালি এই ফোনটো মানে বনোৱাই নাই, বহুতে নবনোৱা হৈছে কোম্পানী, আৰু বনালেও মানে সিমান এটা নেদেই আৰু ফিচাৰ। এইটো মোবাইলত এটাই ভাল লাগে যে হেডফোন দিছে। এইটোতো আজিকালি 10,000 ওপৰৰ মোবাইলত এই দেখাই নাপায়, এই হেডফোনটো 3.0 চাই যাব। এইটো দিছে বেলেগ বক বাকচত আৰু কিবা কিনি আছে, মেনু চাইডতে থাকে এইবিলাক, বাকচত আৰু নাই। এনেকৈ চাব পাৰিব, এইটো আছে মিউজিক, ইয়াত মাইক, সেই আপোনালোকে সেই ভৰাব পাৰিব মেমৰি কাৰ্ড। কেমেৰা নাই, মেমৰি কাৰ্ড ভৰালে গান শুনিব পাৰিব। সেইটোৱে সেইটো মোবাইলটো চাই লওক এনেকুৱা, এনেকৈ কাভাৰখিনিবোৰ চাই দিলোঁ। এইখন গুচাই দিলোঁ, আৰু পিছফালে এখন আছে চাওক। ভিডিঅ'টো যদি ভাল লাগিছে বা আপোনালোকৰ যদি ঘৰৰ কোনোবা গিফ্ট দিবৰ মন আছে, যদি প্ৰথম মানে এই ফিচাৰ মোবাইল ভাল পায়, মানে চুইচ টিপা একেবাৰে ক'লোঁ, চুইচ টিপা মোবাইল ভাল পায়, এতিয়া এইটো ভাল চাজেষ্ট কৰিম মই। এইটো আপোনালোকে বাই কৰিব পাৰে, ডিছক্ৰিপশ্যনত লিংকটো থাকিব, 1800 টকা আহি যাব আপোনালোকৰ। বেটাৰীটো লগাই দিব লাগিব, টৰ্চ আছে এতিয়া, এইটো 3.0, মইতো বেছি সৰু নহয়। ডিছপ্লে এখন হ'ল আপোনাৰ, এইখন 1.8 ইঞ্চি, এনেকুৱা মোবাইলটো। ইয়াতে আপোনালোকে মেমৰি কাৰ্ড ভৰাব পাৰিব, ইয়াতে দুখন চিম ছাপোৰ্ট কৰে এইবোৰে। এইটো বেটাৰী, যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পালে তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এটা বিশেষ জাননী আপোনালোকক, আপোনালোকে যদি ডেইলি ভিডিঅ' পোৱা নাই কেইদিন, বেয়া নাপাব, মই মানে এসপ্তাহৰ মূৰে মূৰে আনি আছোঁ বা 5 দিনৰ মূৰে, মানে সেনেকৈ চাই থাকক আৰু ভিডিঅ'বোৰ, তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। হ'ব দিয়ক, আজিৰ কাৰণে ইমানে, জয় অসম।